একুশ শতিকাৰ উন্নয়নৰ নমুনা দেখি আপুনিও হতচকিত হ'ব। আপুনি দেখি নোপোৱা দলং এখন দেখুৱাম আজি। এইখন হৈছে নাজিৰা সমষ্টিৰ বাংটুং পঞ্চায়তৰ অন্তৰ্গত বেলংবাৰী ধনজান নদীৰ এখন বাহৰ দলং। বিভিন্ন সময়ত চৰকাৰৰ শাসনলৈ আহে আৰু যায়, কিন্তু নাজিৰা সমষ্টিৰ অন্তৰ্গত এইখন বাহৰ দলঙেহে চকুত নপৰে চৰকাৰ তথা জনপ্ৰতিনিধিৰ। প্ৰায় 300 ঘৰৰ অধিক লোকৰ সংযোগ স্থাপন কৰা একমাত্ৰ এই দলংখন নিৰ্মাণ কৰি নিদিয়াৰ বাবে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰী তথা স্থানীয় জনসাধাৰণে অতি বিপদসংকুলভাৱে পাৰ কৰিবলগীয়া হৈছে এই দলংখনৰ ওপৰেৰে। স্থানীয় ৰাইজৰ মতে এই দলংখন নিৰ্মাণৰ বাবে চৰকাৰক বহুবাৰ আবেদন নিবেদন কৰিছে যদিও এতিয়ালৈকে কোনো গুৰুত্ব আৰোপ কৰা নাই চৰকাৰ তথা স্থানীয় জনপ্ৰতিনিধিয়ে। বহুত মানে অসুবিধা হয় অহা যোৱা কৰি পেলাই। ইয়াত স্কুলৰ ষ্টুডেণ্টকেইটা আছে, আপোনাৰ এই হাই ছেকেণ্ডেৰী স্কুলত যায়, এইফালে অহা যোৱা কাৰণে বহুত দিগদাৰ। গাড়ী নোসোমায়, গাড়ী আপোনাৰ সেই আগলৈ ৰখাই লৈ এনেকৈ আনি পিনে উঠাব লাগে গাড়ী। যদি ৰোগী হয় কেনেকৈ নিয়ে ইয়াৰ পৰা? ৰোগী হ'লে ইয়াত চাইকেলেৰে হেৰি আগবঢ়াব লাগে, অলপ আগবঢ়াই লৈ আমাৰ সেই তিনিআলিলৈ ওলাই আনি পিনে গাড়ীত উঠাব লাগে। 10-ত আহিছে নাই এইটো পথে? এইটো পথে নাহে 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 এখনো সোমাবলৈ বহুত দিগদাৰ হয়। হয়, আমাৰতো এতিয়া মানে এনেকুৱা হেৰি দাবী হেৰি কৰাই আছে বাৰু, কিন্তু ইয়াতে চৰকাৰৰ ফালৰ পৰা কোনো একো হেৰি অহা নাই, ব্যৱস্থা গ্ৰহণ কৰা নাই একো। আজি এতিয়া ওপৰতো জনোৱা হ'ল, আগতো একো হেৰি অহা নাই, এতিয়ালৈকে অৰ্ডাৰ অহা নাই, অৰ্ডাৰ অহা নাই। কিমান মানুহ আছে এইটো ছাইডে? ইয়াত আছে আপোনাৰ 300 বেছি হ'ব, ঘৰ 300 ঘৰ অধিক আছে। অঁ, ঠিক আছে। নিউজ ডেস্ক ৰিপৰ্ট, আৰ আৰ নিউজ।